प्रतिष्ठा दिवस অসম গণ পৰিষদৰ বিদ্ৰোহ মিত্ৰদল বিজেপিৰ বিৰুদ্ধে তিনিচুকীয়াতে নহয় তেজপুৰতো অগপৰ খোব বিগ ব্ৰাদাৰৰ ভূমিকা পালন কৰা নাই বিজেপিয়ে এয়া মুখ্যমন্ত্ৰীৰ গৃহচহৰ চাবুৱাৰ দৃশ্য আধা কিলোমিটাৰ দূৰত্বত পৃথকে পৃথকে দুই মিত্ৰদল বিজেপি আৰু অগপৰ সভা গুইজানত সমান্তৰালভাৱে ওলাল এফালে বিজেপি বিধায়ক বিনোদ হাজৰিকা আৰু অগপৰ নেতা পোনাকণ বৰুৱাৰ সমৰ্থকৰ বাইক ৰেলী মিত্ৰ দলৰ বিধায়কৰ বিৰুদ্ধে ব্যৰ্থতাৰ অভিযোগ তুলিলে অগপ নেতাই ৰাজেজী আশা যি প্ৰত্যক্ষৰে আমাৰ এই প্ৰতিনিধিগৰাকী নিৰ্বাচিত কৰিছিল তেনে আশা তেনে প্ৰত্যক্ষা পূৰণত বিধায়কগৰাকী কিন্তু সম্পূৰ্ণৰূপে বিফল হৈছে 2021ত অগপ বিজেপিৰ মিত্ৰ দলৰ চৰকাৰ হ'বনে সেই সম্পৰ্কে নিশ্চিত নহয় তেজপুৰৰ অগপ বিধায়ক বৃন্দাবন গোস্বামী প্ৰতিষ্ঠা দিৱসত বিজেপিৰ বিৰুদ্ধে খুব উজাৰিলে অগপ নেতৃত্বই মই সেইদিনে ভবা নাই এই গোটেই কথাবিলাক মই ৰাজহুৱাকে নকওঁ এইবিলাক কথা মোৰ দল আছে আৰু মই এজন নিষ্ঠাবান শৃংখলাবদ্ধ দলৰ কৰ্মী আজি ৰঙাপাৰাত যিমান সুবিধা পাইছে বিজেপিয়ে জিপিও পাব লাগিছিলে আজি বৰসভাত বিজেপিয়ে যিমান সুবিধা পাইছে এজিপিয়ে পাব লাগিছিলে আজি ঢেকিয়াজুলিত যিমান সুবিধা পাইছে বিজেপিয়ে তাত এজিপিও সুবিধা পাব লাগিছিলে আনফালে প্ৰতিষ্ঠা দিৱসত পলাশবাৰী সমষ্টিত মুকলি প্ৰতিফলন ঘটিল অগপত নেতৃত্বৰ সংঘাতৰ মিৰ্জাত অগপৰ সাধাৰণ সম্পাদক কমলা কলিতাই সমষ্টি ভিত্তিত প্ৰতিষ্ঠা দিৱস উদযাপন কৰাৰ বিপৰীতে পংকজ লোচন গোস্বামীৰ উদ্যোগত বাটৰ হাতত পৃথকে প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হয় যাৰ ফলত দলীয় কৰ্মকৰ্তাৰ মাজতেই বিভ্ৰান্তিৰ সৃষ্টি হয় বাটৰ হাতৰ প্ৰতিষ্ঠা দিৱসৰ অনুষ্ঠানত উপস্থিত থাকি একাংশ শ্বহীদ পৰিয়ালে খুব উজাৰিলে কমলা কলিতাৰ বিৰুদ্ধে কোনে আহি পলাশবাৰীত আজি শ্বহীদক শ্বহীদতৰ্পণ কৰিছে প্ৰতিষ্ঠা দিৱস পালিছে আমিতো নাজানো আপোনালোকে চাওক শ্বহীদ পৰিয়াল আজি ইয়াত বহি আছে আপোনালোকে চাওক প্ৰতিজন নিৰ্যাতিত ব্যক্তি আজি ইয়াত বহি আছে মই কোনো ব্যক্তি বিশেষৰ নাম নকৰোঁ হাৰি হাৰি কামি হাৰ ভাঙি যোৱা ব্যক্তিসকলে এই দলটোক শেষ কৰি আছে বাটৰটোক পালিছে মই ভাল পাইছোঁ ভাল পাইছোঁ এইকাৰণে যে আমি দলত আছোঁ দলৰ পৰা বাটৰ আছোঁ কিন্তু কেন্দ্ৰীয়ভাৱে যিটো সমষ্টি ভিত্তিক সেই সমষ্টি ভিত্তিৰ অনুষ্ঠানটো আমি নিজে ব্যুৰ ৰিপৰ্ট ডিৱাই 365